হয় ব্রহ্মপুত্র নদীর পাৰত এক সুন্দর পরিবেশত মই এতিয়া উপস্থিত আছো আৰু দেখাবলৈ ওলাইছো এক বৃহৎ হিন্দু সনাতনী সংস্কৃতির এক অনুষ্ঠান হনুমান জয়ন্তী। আৰু এই হনুমান জয়ন্তী অনুষ্ঠিত হব দেওবাৰৰ পৰা আৰু তিনিদিনীয়া কার্যসূচী এই হনুমান জয়ন্তী অনুষ্ঠিত হব উত্তর গুৱাহাটী মধ্যমণ্ডল পাৰঘাটত। আৰু এক বৃহৎ পেণ্ডেল নির্মাণ কৰা হৈছে আৰু সৰু সৰু কুটি নির্মাণ কৰা হৈছে আৰু ইয়াতে বিভিন্ন ধরনের মাংগলিক অনুষ্ঠান হব এই তিনিদিনত আৰু ৰাজ্যৰ প্ৰভাৱশালী লোকৰ লগতে ৰাজনীতিবিদ নেতা সকলো ইয়াত উপস্থিত হব আৰু প্ৰভুৰ আশীৰ্বাদ লবৰ বাবে তেওঁলোকে ইয়াতে আঁঠু লব। গতিকে নৈৰ পাৰত খুব সুন্দৰকৈ বৃহৎ পেণ্ডেল আপুনি চাই কৰিলে বৃহৎ পেণ্ডেল নিৰ্মাণ কৰা হৈছে আৰু সন্মুখত এয়া উমানন্দ শুক্লেশ্বৰ এক সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশতে প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে হনুমান জয়ন্তী। আৰু পোনে পোনে ইয়াত দেখুৱাই আছো উত্তৰ গুৱাহাটী মধ্যমণ্ডল পাৰঘাটৰ পৰা খুব সুন্দৰকৈ এনেদৰে কটেজবোৰ নিৰ্মাণ কৰা হৈছে আৰু এই দেওবাৰৰ পৰা এই অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু এয়া আচলতে যি যজ্ঞৰ বেদী কুটিৰ এয়া নিৰ্মাণ কৰি থকা হৈছে আৰু দ্ৰুতগতিত কাম আগবাঢ়িছে। ৰাম ৰামজী পোনে পোনে আমাৰ কেশৱদাস মহাৰাজজীৰ পৰা জানিব বিচাৰিম কি ধৰণৰ কাৰ্যক্ৰম আছে। সীতাৰাম, প্ৰায় 2010ৰ পৰা আমি হনুমান জয়ন্তী ইয়াতে পাতিছো। এবাৰ প্ৰায় 20,000 ভক্তৰ দ্বাৰা 2,50,000 2,51,000 হনুমান চালিচা পাঠ হ'ব। এইটো উৎসৱ প্ৰাৰম্ভ হ'ব 21 তাৰিখৰ পৰা, 21 এপ্ৰিলৰ পৰা দেওবাৰ হ'ব। 21 এপ্ৰিলত ইয়াতে হনুমান যজ্ঞ প্ৰাৰম্ভ হৈ যাব। এইটো হনুমান যজ্ঞশালা বনিছে, কাশীৰ পৰা বিদ্বান আহিব আৰু আহুতি দিব তেখেতে। 21 তাৰিখ গধূলি ক্ষত্ৰিয় সংস্কৃতিৰ ওপৰত ক্ষত্ৰিয় কলা প্ৰদৰ্শন হ'ব, বিভিন্ন ধৰণৰ নৰসিং নাটবিলাক হ'ব। 22 তাৰিখ ৰাতিপুৱা শোভাযাত্ৰা হ'ব, এইটো বিলিঙ্গিনী পৰমেশ্বৰ শিৱ মন্দিৰৰ পৰা ওলাব, সবেই ভক্তজন তাতে উপস্থিত হৈ থাকিব। মধ্যমখণ্ড ঘাটৰ পৰা আমি পাৰ হৈ ফেঞ্চি বজাৰ লৈ আকৌ মণিকণ্ঠেশ্বৰ ঘাটৰ পৰা ইয়াতে আহিম। তাৰপিছত গধূলি ইয়াতে নৃত্য সন্ধ্যা হ'ব, তাতে ভাৰতনাট্যম ওপৰত হনুমান চালিচা হ'ব আৰু কথক ওপৰত হনুমান চালিচা নৃত্য হ'ব আৰু দিল্লীৰ পৰা শিল্পী আহ সকল শিল্পীবিলাক বহুত ধুনীয়া নৃত্য কৰিব আৰু লগতে বগাই গাঁৱৰ পৰা এটা শিল্পী দল আহিব, মাজুলী যোৰহাটৰ পৰা এটা শিল্পী দল আহিব, প্ৰদৰ্শন কৰিব, নিজৰ কলা সংস্কৃতি প্ৰদৰ্শিত কৰিব। 23 তাৰিখে হনুমান জয়ন্তী দিনাখন মঙলবাৰে আগতে ৰুদ্ৰাক্ষ অভিষেক হ'ব হনুমানজীৰ। অভিষেক হোৱাৰ পিছত হনুমান চালিচা পাঠ প্ৰাৰম্ভ হ'ব, এইটো প্ৰায় 2,51,000 পাঠ হ'ব। তাৰপিছত আমি পূৰ্ণাহুতি কৰিম, পূৰ্ণাহুতিৰ পিছত ভোগ বিতৰণ হ'ব আৰু আমি হনুমানজীক আকৌ পৰমশিৱ মন্দিৰলৈ লৈ যাম আৰু 200 তাল থাকিব লগতে। আৰু তাৰপিছত গধূলি এটা সংগীত অনুষ্ঠান হ'ব, তাতে তালিব খান, এইটো ৰাজস্থান বাড়মেৰ পৰা আহিব, তেখেতে ইণ্টাৰনেশ্যনেল ছিংগাৰ আৰু ফোক ছিংগাৰ হয়, তেখেতে খুব এৱাৰ্ডবিলাক পাইছে। আৰু জয়পুৰ ঘৰানাৰ শ্ৰী বিনোদজী গংগানী আৰু আমাৰ দেশক মধুৰ শৰ্মা ওদালগুৰিৰ এটা ভাল ছিংগাৰ এনেকৈ থাকিব, সবেই সংগীত প্ৰদৰ্শন কৰিব, গীত প্ৰদৰ্শন কৰিব, এইটো খুব ভাল লাগিব। আপোনালোকৰ উপস্থিত থাকিলে আমি ভাল পাওঁ আৰু 2,51,000 হনুমান চালিচা যিটো পুণ্য এইটো আপুনি একেদিনত পাই যাব, কাৰণ আমি শুনাত যিটো প্ৰায় 20,000 মানুহৰ আপুনি যদি কণ্ঠে দি শুনিব এইটো পুণ্য আপোনালোকে পাব। আৰু ইমান পুণ্য পোৱাৰ কাৰণে আপোনালোকে যদি 8 বছৰলৈকে এটা হনুমান চালিচা 108 ডেইলি পঢ়িব তেতিয়া আপুনি 8 বছৰ লাগিব ইমান হনুমান চালিচাৰ পুণ্য পাব কাৰণে। আৰু ইমান পুণ্য আপোনালোকে মাত্ৰ 3 ঘণ্টাত ইয়াতে আহি পাই যাব 23 তাৰিখে। কিমানমান ভক্ত সমাগম হ'ব? তিনিদিন ভিতৰত প্ৰায় আমাৰ অনুভূতি 40,000 মান ভক্ত হ'ব লাগে তিনিদিনৰ ভিতৰত, 21, 22, 23। আৰু 23 তাৰিখে প্ৰায় আমি অনুমান কৰিছোঁ 20,000 লক্ষ্য লৈছোঁ, কিন্তু 15 থেকে 20 হাজাৰ ভিতৰত হ'ব লাগে, ইয়াতকে কম নহয় হনুমান চালিচা পাঠত। বাকী চাকি জ্বলোৱাবিলাক দৰ্শন কৰা যোৱা যোৱা মানুহ আমি নাধৰোঁ আৰু কিন্তু ইমানখিনি হ'ব আৰু প্ৰসাদ খাব প্ৰায় 30,000 মানুহ 23 তাৰিখ। ধন্যবাদ। আৰু এয়া আছিল কেশৱদাস মহাৰাজজী আৰু এখেতৰ কৃতজ্ঞতাই এই বৃহৎ হনুমান জয়ন্তী উদযাপিত হৈ আহিছে প্ৰতি বছৰে। আৰু আচলতে ক'বলৈ গ'লে এয়া বৈদিক যুগলৈ ঘূৰি যোৱা প্ৰক্ৰিয়া,
চোৱা যায় যদি গোটেই বৈদিক ক্ৰিয়াকাণ্ড ইয়াত ৰূপায়ণ হ'ব আৰু খুব সুন্দৰকৈ কটেজবোৰ নিৰ্মাণ কৰিছে আৰু মোৰ সতীৰ্থই ইয়াত দেখুৱাই আছে এনেদৰে খেয়াৰী কৰাৰে বনাইছে খুব সুন্দৰকৈ আৰু ইয়াতে প্ৰায় 2,51,000 হনুমান চালিচা সাময়িকভাৱে ইয়াত হনুমান চালিচা পাত হ'ব আৰু লগতে ইয়াত যি যজ্ঞ হ'ব সেই যজ্ঞত কাশী বৃন্দাবনৰ পৰা পুৰোহিত আহিব আৰু তেওঁলোকে সম্পূৰ্ণ বৈদিক প্ৰক্ৰিয়াৰে ইয়াতে যি মাংগলিক অনুষ্ঠানবিলাক কৰিব গতিকে এই হনুমান যজ্ঞৰ সেই বৃহৎ অনুষ্ঠান ৰাজ্যৰ ভিতৰতে এই অনুষ্ঠানত যোগদানৰ বাবে সকলোলৈকে অনুৰোধ জনাইছে কেশৱদাস মহাৰাজ্যে আৰু সঁচাকৈয়ে এক আধ্যাত্মিক পৰিৱেশ আৰু আধ্যাত্মিক নগৰী হিচাপে উত্তৰ গুৱাহাটী যি খ্যাতি আছে সেই একেটা স্থানতে শ্ৰীকৃষ্ণৰ পদধূলি বিজড়িত উত্তৰ গুৱাহাটীত পুনৰ এক আধ্যাত্মিক অধ্যায় ঘোষণা হ'ব গতিকে দেওবাৰৰ পৰা সকলোৱে যেন ইয়াত উপস্থিত হৈ প্ৰভুৰ ওচৰত আশীষ ল'বৰ বাবে বন্দনা কৰিবৰ বাবে সকলোকে নিমন্ত্ৰণ জনাইছে হনুমান জয়ন্তী উদযাপন সমিতিয়ে।